নমস্কাৰ বন্ধুসকল, কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি আহি থকা এডিআৰই আৰু আছাম পুলিচৰ ওপৰত ভিত্তি কৰি কিছুমান প্ৰশ্নোত্তৰ আলোচনা কৰিম, যিসমূহে আপোনালোকক আহি থকা পৰীক্ষাত বহুখিনি সহায় কৰিব। আজিৰ প্ৰশ্নসমূহ মডাৰ্ণ ইণ্ডিয়াৰ পৰা হ'ব। ভিডিঅ'টো একেবাৰে শেষলৈকে চাব, আপোনালোকে কিছুমান নতুন প্ৰশ্নোত্তৰ হয়তো জানিব পাৰিব। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো আছে, হুইচ চেঞ্চুৰী ডিড দ্য ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী ইষ্টাব্লিছ এ ফুটহিল্ড ইন ইণ্ডিয়া? ব্ৰিটিছৰ যি ইষ্ট ইণ্ডিয়া কোম্পানী আছিলে, সেই ইষ্ট ইণ্ডিয়া কোম্পানী প্ৰথমবাৰৰ বাবে ভাৰতত কেতিয়া প্ৰৱেশ কৰিছিল বা ভৰি থৈছিল? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে 15th, 16th, 17th আৰু 18th। এই আটাইকেইটাৰ ভিতৰত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যে ভাৰতত প্ৰথম প্ৰৱেশ কৰিছিল সেইটো আছিল 16th চেঞ্চুৰী। 16th চেঞ্চুৰীত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কি কৰিছিল? ভাৰতত প্ৰথম প্ৰৱেশ কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হোৱাট ৱাজ এ মেজৰ টাৰ্ণিং পইণ্ট ইন ব্ৰিটিছ ৰুল অভাৰ ইণ্ডিয়া? ব্ৰিটিছে যি ভাৰতত শাসন কৰিছিল, সেই শাসনকালত যিটো মেজৰ টাৰ্ণিং পইণ্ট আছিলে, সেই মেজৰ টাৰ্ণিং পইণ্টটো কি আছিল? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে দ্য অপিয়াম ৱাৰ্ছ, দ্য চিপয় মিউটিনি আৰু দ্য পাৰ্টিশ্যন অফ ইণ্ডিয়া এণ্ড দ্য গ্ৰীণ ৰিভলিউশ্যন। এই আটাইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ কোনটো সেইটো সুধিছে যে হোৱাট ৱাজ দ্য মেজৰ টাৰ্ণিং পইণ্ট ইন ব্ৰিটিছ ৰুল অভাৰ ইণ্ডিয়া। ঠিক আছে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চিপয় মিউটিনি। যি চিপাহী বিদ্ৰোহ আছিলে, চিপাহী বিদ্ৰোহটোৱেই আছিলে ব্ৰিটিছৰ যি মেজৰ টাৰ্ণিং পইণ্ট আছিলে, সেইটো আছিল চিপাহী বিদ্ৰোহ। কাৰণ চিপাহী বিদ্ৰোহৰ সময়ৰ পৰাই ভাৰতৰ যি নাগৰিক আছিলে, ভাৰতৰ নাগৰিকসমূহৰ সকলৰ মাজত এটা বিদ্ৰোহৰ ভাৱ জাগি উঠিছিল। তাৰ কাৰণেই চিপাহী বিদ্ৰোহৰ ফালৰ পৰাই বা চিপাহী বিদ্ৰোহৰ পৰাই ব্ৰিটিছ ৰুলৰ সময়ত মেজৰ টাৰ্ণিং পইণ্ট আৰম্ভ হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ইন হোৱাট ইয়েৰ ডিড ইণ্ডিয়া গেইন ইণ্ডিপেণ্ডেঞ্চ ফ্ৰম ব্ৰিটিছ ৰুল? ব্ৰিটিছৰ পৰা ভাৰতে কেতিয়া স্বাধীনতা লাভ কৰিছিল? ইয়াৰ প্ৰশ্ন উত্তৰটো আমি সকলোৱে জানোৱেই যে 1947 চনত কি কৰিছিলে? ভাৰতে ব্ৰিটিছৰ পৰা স্বাধীন লাভ কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হু ইজ কনচিডাৰ্ড দ্য ফাদাৰ অফ দ্য ইণ্ডিয়ান নেশ্যন? ভাৰতৰ যি ফাদাৰ অফ দ্য নেশ্যন বুলি কোৱা হয়, ফাদাৰ অফ দ্য ইণ্ডিয়ান নেশ্যন বুলি কোৱা হয়, কাক কোৱা হয়? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে জৱাহৰলাল নেহৰু, মহাত্মা গান্ধী, ইন্দিৰা গান্ধী আৰু বল্লভ ভাই পেটেল। এই আটাইকেইজনৰ ভিতৰত ফাদাৰ অফ ইণ্ডিয়ান নেশ্যন বুলি কাক কোৱা হয়? ইয়াৰ উত্তৰটো হয়তো আমি সকলোৱে জানো যে ফাদাৰ অফ ইণ্ডিয়ান নেশ্যন বুলি মহাত্মা গান্ধীক কোৱা হয়। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হোৱাট ইজ এ মেজৰ ৰিলিজন প্ৰেক্টিছড ইন মডাৰ্ণ ইণ্ডিয়া? আমাৰ যি আধুনিক ভাৰত আছিলে, সেই আধুনিক ভাৰতত বা মডাৰ্ণ ইণ্ডিয়াত সকলোতকৈ বেছি সকলোতকৈ বেছি প্ৰেক্টিছ হোৱা ধৰ্মটো কি আছিলে? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে খ্ৰীষ্টিয়ানিটি, হিন্দুইজিম, বুদ্ধিজিম আৰু ইছলাম। এই আটাইকেইটা ধৰ্মৰ ভিতৰত মডাৰ্ণ ইণ্ডিয়াত সকলোতকৈ বেছি প্ৰেক্টিছ কৰা ধৰ্মটো কি? সেই ধৰ্মটো হ'ল যে হিন্দুইজিম। মডাৰ্ণ ইণ্ডিয়াৰ ফালৰ পৰা চাবলৈ গ'লে হিন্দুইজিমটোৱে এটা মেজৰ ৰিলিজন প্ৰেক্টিছ ইন মডাৰ্ণ ইণ্ডিয়া। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হুইচ বডি গভাৰ্ণছ ইণ্ডিয়া? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে মনাৰ্কি, ফেডাৰেল ৰিপাব্লিক, ডিক্টেটৰশ্বিপ আৰু কনফেডাৰেচি। এই আটাইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব যে হুইচ বডি গভাৰ্ণছ ইণ্ডিয়া, সেইটো হ'ব ফেডাৰেল ৰিপাব্লিক। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হোৱাট ইজ দ্য কেপিটেল চিটি অফ ইণ্ডিয়া? ভাৰতৰ যি কেপিটেল চিটি আছে বা ৰাজধানী আছে, সেই ৰাজধানীখনৰ নাম কি? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে মুম্বাই, কলকাতা, নিউ দিল্লী আৰু চেন্নাই। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব নিউ দিল্লী। ভাৰতৰ যি কেপিটেল চিটি অফ ইণ্ডিয়া আছে, কেপিটেল চিটি অফ ইণ্ডিয়া নিউ দিল্লী। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, দ্য হিমালয়াছ আৰ এ মাউণ্টেইন ৰেঞ্জ বৰ্ডাৰিং হুইচ কাণ্ট্ৰি টু দ্য নৰ্থ অফ দ্য ইণ্ডিয়া? ভাৰতৰ উত্তৰ ফালৰ পৰা হিমালয় কোনখন দেশৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে বা বৰ্ডাৰ সৃষ্টি কৰে? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে পাকিস্তান, চাইনা, নেপাল আৰু বাংলাদেশ। অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে পাকিস্তান, চাইনা, নেপাল আৰু বাংলাদেশ। প্ৰশ্নটোৱে সুধিছে যে দ্য হিমালয়াছ আৰ এ মাউণ্টেইন ৰেঞ্জ বৰ্ডাৰিং হুইচ কাণ্ট্ৰি টু দ্য নৰ্থ অফ দ্য ইণ্ডিয়া? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাইনা। ভাৰতে উত্তৰ ফালে চাইনাৰ লগত কি কৰে? বৰ্ডাৰৰ সৃষ্টি কৰে, যিটো হিমালয় মাউণ্টেইন ৰেঞ্জ আছে সেইটোৱে।
ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ইজ এন এক্সাম্পল অফ হুইচ এনচিয়েণ্ট চিভিলাইজেশ্যন ইন ইণ্ডিয়া। যি ইণ্ডাছ ভেলী চিভিলাইজেশ্যন আছে সেই চিভিলাইজেশ্যনটো তলত থকা কোনটো চিভিলাইজেশ্যনৰ এটা এক্সাম্পল হয় বা উদাহৰণ হয়। অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে দ্য মৌৰিয়ান এম্পায়াৰ, গুপ্তা এম্পায়াৰ, ইণ্ডাছ ভেলী চিভিলাইজেশ্যন আৰু মোগল এম্পায়াৰ। এই আটাইকেইটাৰ ভিতৰত ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো তলৰ কোনটো চিভিলাইজেশ্যনৰ উদাহৰণ হয়। ইয়াৰ শুদ্ধ উত্তৰটো আমি সকলোৱে জানো যে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰে এটা উদাহৰণ এই আটাইকেইটাৰ ভিতৰত। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হুইচ কেছ ক্ৰপছ ইজ এ মেজৰ এগ্ৰিকালচাৰেল প্ৰডাক্ট অফ ইণ্ডিয়া। তলত থকা কোনটো শস্য আমাৰ ভাৰতৰ মেজৰ এগ্ৰিকালচাৰেল প্ৰডাক্ট। ঠিক আছে। অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে হুইট মানে ঘেঁহু, ৰাইচ, কটন আৰু কৰ্ণ। এই আটাইকেইটাৰ ভিতৰত মেজৰ এগ্ৰিকালচাৰেল প্ৰডাক্ট অফ ইণ্ডিয়া হ'ব কটন। ঠিক আছে। কটনটো হ'ব মেজৰ এগ্ৰিকালচাৰেল প্ৰডাক্ট অফ ইণ্ডিয়া। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে বলিউড ইজ এ ৱৰ্ল্ড ৰেনোৱেড ফিল্ম ইণ্ডাষ্ট্ৰী চেণ্টাৰ্ড ইন হুইচ ইণ্ডিয়ান চিটি। যে বলিউড এটা বিশ্ববিখ্যাত ইণ্ডাষ্ট্ৰী হয় আৰু সেই যিটো বিশ্ববিখ্যাত ইণ্ডাষ্ট্ৰী আছে সেই ইণ্ডাষ্ট্ৰীটো তলৰ কোনখন চহৰত অৱস্থিত। ঠিক আছে। চহৰকেইখনৰ নাম চাওক। দিল্লী, হায়দৰাবাদ, চেন্নাই আৰু মুম্বাই। এই আটাইকেইখন চহৰৰ ভিতৰত বলিউডৰ যিটো ইণ্ডাষ্ট্ৰী আছে সেই বলিউড ইণ্ডাষ্ট্ৰীটো কোনখন চহৰত অৱস্থিত বুলি সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মুম্বাই। যে বলিউড মুম্বাইতে, বলিউড যিটো ইণ্ডাষ্ট্ৰী আছে সেই ইণ্ডাষ্ট্ৰীটো মুম্বাই চিটিত চেণ্টাৰ্ড হৈ আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হোৱাট ইজ এ ট্ৰেডিশ্যনেল ইণ্ডিয়ান গাৰ্মেণ্ট ফৰ ওমেন। ঠিক আছে। হোৱাট ইজ এ ট্ৰেডিশ্যনেল ইণ্ডিয়ান গাৰ্মেণ্ট ফৰ ওমেন। অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে কিমোনো, শাৰী, হেণ্ডবক আৰু আউডাই। এই আটাইকেইটাৰ ভিতৰত ইণ্ডিয়ান ওমেনৰ যি ট্ৰেডিশ্যনেল গাৰ্মেণ্ট আছে সেই ট্ৰেডিশ্যনেল গাৰ্মেণ্টটো কি সুধিছে। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব শাৰী। শাৰীটো হৈছে ইণ্ডিয়ান ওমেনৰ ট্ৰেডিশ্যনেল গাৰ্মেণ্ট। এই আটাইকেইটাৰ ভিতৰত ইণ্ডিয়ান ওমেনৰ যি ট্ৰেডিশ্যনেল গাৰ্মেণ্ট আছে সেইটো হৈছে শাৰী। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে দ্য তাজমহল ইজ এ ফেমাছ হোৱাইট মাৰ্বল মজুলেম লোকেটেড ইন হুইচ ইণ্ডিয়ান চিটি। তাজমহল বগা মাৰ্বলেৰে বনোৱা বুলি আমি সকলোৱে জানো আৰু সেই তাজমহলটো কোনখন চহৰত অৱস্থিত বুলি সুধিছে। চহৰকেইখনৰ নাম চাওক। বেংগলোৰ, আগ্ৰা, জয়পুৰ আৰু পুনে। এই আটাইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব। এই আটাইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব আগ্ৰা। তাজমহল যিটো হোৱাইট মাৰ্বল দি বনোৱা গৈছে সেই হোৱাইট মাৰ্বল দি বনোৱা যি তাজমহল আছে সেই তাজমহলটো আছে আগ্ৰাত। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে দ্য তাজমহল ইজ এ ফেমাছ, এইটো হৈ গ'ল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হোৱাট ইজ এ গ'ল অফ ইণ্ডিয়াছ গভৰ্ণমেণ্ট ইন ৰিচেণ্ট ইয়াৰ্ছ। ৰিচেণ্ট ইয়াৰত যি ভাৰতৰ গভৰ্ণমেণ্টৰ যিটো গ'ল আছে, লক্ষ্য আছে, সেইটো কি আছিলে। অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে টু বিকাম এ লিডিং মিলিটাৰী পাৱাৰ, টু ইনক্ৰিজ লিটাৰেচি ৰেট, টু বিকাম এ ক্ল'জ ইকনমি এণ্ড টু ডিক্ৰিজ ফৰেইন ইনভেষ্টমেণ্ট। এই আটাইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব যে টু ইনক্ৰিজ লিটাৰেচি ৰেটছ। টু ইনক্ৰিজ লিটাৰেচি ৰেট সেইটো আছিল ভাৰত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ মূল লক্ষ্য। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হুইচ ফেমাছ ফেষ্টিভেলছ চেলিব্ৰেট দ্য ট্ৰাম্প অফ এ গুড অভাৰ এভিল। কি কৈছে তলৰ কোনটো হুইচ ফেমাছ ফেষ্টিভেল চেলিব্ৰেটেড ট্ৰাম্প অফ গুড অভাৰ এভিল। অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে দিৱালী, হোলী, দশেৰা আৰু ওনাম। এই আটাইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দিৱালী। ঠিক আছে। এই আটাইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দিৱালী। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। লাইক কৰি দিব, শ্বেয়াৰ কৰিব লগৰ বন্ধু বান্ধৱীসকলৰ মাজত। লগ পাম আকৌ নেক্সট ভিডিঅ'ত। ধন্যবাদ।